অকণমান দেরিকে যাম ৰবা, এটো লওক। এতিয়া আচাৰ ৰদোৱা যি ৰদোৱা ইয়াতে ৰদাই থাকিব পাৰিবা। ওৰা, এইবিলাক কি ফটোৱা কাম কৰা? ইয়াত দেখোন চাহে নাই। চাহ দিয়া নাই নহয়, গ্লাছটোহে দিছো। বৰুৱানী ঘৰ পৰা গাখীৰ এগিলাচ আনিব লাগে। কিহৰ গাখীৰ? তেওঁলোকৰ গাই এজনী আছে নহয়, নতুনকে বোলে গাখীৰ দিছে। আমালে হেনো গাখীৰ অকণ থৈ দিছে। আইও, আন্তৰিকতা দেখিলা? এয়াহে মানুহ ৰৌৰা। এতিয়াও বহুত মানুহৰ মনত মৰম চেনেহ আন্তৰিকতা জীয়াই আছে। সেইকাৰণেতো সমাজখন ধুনীয়াকে চলি আছে। একদম ৰাইট। গাখীৰ গিলাচ ডাঙৰ কথা নহয়, ডাঙৰ কথা হৈছে আন্তৰিকতা। আৰে, গাখীৰটো কিনিবলৈ উপায়। হব হব, আমাৰ কেতিয়াবা গাই কিনিলে আমিও গাখীৰ এগিলাচ দি দিম। দেৰিয়ে হল, তই গাই পিঠিত উঠি ফুৰিবলৈ যাবি, মই আছো গাড়ী কিনা মাথা মাৰি। এ বাৰু হব, এতিয়া আগতে গাখীৰ গিলাচকে আনি লওকচোন। নাই যাইব। কিয়? এজন হাবিলদাৰে এতিয়া গিলাচ লৈ পেলাই বেলেগৰ ঘৰৰ পৰা গৰু আনিব, গাখীৰ আনিব। একো মহাভাৰত খনো শুদ্ধ নহয় নহয়, লওক যাওক। দিয়া দিয়া দিয়া, তোমাৰ কথা আৰু মই পেলাব পাৰো নে? বৰ বেলেগ মোহিনী আছ মই না তোমাৰ মুখখনত। হেৰি, এই আগতে এনে টোটেল গাঁৱত কিমান মানুহ বলিয়া কৰিছিল? কিতাপ পঢ়িলে অকল বি এ নে নহৈছে, গাত বলো হৈছে। কোৱা, হেল্ল', শুনি আছো, কোৱা। অ, গাড়ী পাইছা নেকি? কেকে চাহ আকৌ কি আনিছে? আচ্ছা, গাখীৰ আনিছে। প্ৰাইভেট কাৰৰ কথা কৈছিলো, চিটি বাছ লৈ মই কি কৰিম? চাকৰিয়ে বাকৰিয়ে চম্ভালিব নোৱাৰিম নহয়। অ, মই কৰি আছো ৰবা। পাগলটো, আজি বেঙেনা খেতি উল্টা হৈ গৈছে। কিয় গাখীৰ পেলালে? আপুনি মোৰ লগত নাচি নাচি নিজে পেলাইছে। তই কিয় নাচিছিলি? মই বাৰু নাচিছো, আপুনি কিয় নাচি? মুখে মুখে কি কৰি আছে? নাই, এনে কৈছে এটা মোৰ পৰা বহুত অত্যাচাৰী তুলিছে। লাগে তোক, দেখিছে ব্যৱহাৰ দেখিছে, আপোনাৰ চকুৰ আগতে অত্যাচাৰী কৰিছে। মহন খাটনিয়া, আপুনি বাচ্চা নেকি? হে, নাক কাণ বোলা বস্তুটো আছে নাই আপোনাৰ? মই কি কৰিলো? এফালে বা কৈ যাওক কি কি কৈছে। মোহন, বাইকত উঠা হা। আজি এয়া মোৰ দিন আহিছে, চকু আগত দুখী আছে খাই গৈছে, বিনা দুখী আছে পচি গৈছে। হেই, উঠাও পাগলটো। এইটো পাগলামি আপোনাৰো কম হোৱা নাই, থানালৈ সোনকালে আহক। বল, হেই হাতৰা। এই গৰম চাইলেঞ্চাৰ এটা লাগি গৈছে, ভালকে যায়। গাখীৰখিনি কি কৰো এতিয়া? সুদা গিলাচ নিলেও মণিয় বিহু দেখুৱাই দিব, কি কৰা যায়? অ কমল, পচিব লাগে বেলেগ, আজি পচি আছো মই। কি হল? মোক বহুত পচাইছে অ কমল। হাই মোহন, ভিতৰলৈ বলাচোন, ভিতৰলৈ বলা। যাম যাম, মই এনেও যাম, আপুনি গৈ থাককচোন। সময় পালে ভিতৰত খবলাবলৈ যাবি। যা হব যা। কি হল বা পাগলা? নহলে কি হৈছে নোকোৱা কিয়? কি হৈছে মই কলেহে তুমি গম পাইছা? তোকে সুধিছো কি হৈছে নো, নকওঁ কেলে? এতিয়া চাবা হা, চাইছো হা, এফালে গাড়ী আহিছে, এফালে গাড়ী আহিছে। আজ মাষ্টাৰী মোৰ মানুহ মাজতে বাইকত উঠাই লৈ আহিলেও দৈছে। এইটো আকৌ ভাল পাব লগা কথা হে। ভাত খাবলৈ আনিলে মই ভাল পাইছো, মোক বোলে ভাত খাবলৈ আনিছে। কি কবলৈ আনিছে? মোক কি কৰিবলৈ আনিছে? আৰে, তহে কব লাগে কি কবলৈ আনিছে? তুমি কিবা এটা কৈছা মই বুজিছো, কাইলে কমলে কিবা এটা কৈছে মই বুজিছো, কাইলে ই চা কিহৰ হুলস্থুল। চাৰ একো নাই, জেলখন খুলি দিয়াছো, জেলখন খুলি দিয়াছো, দেখিছা হাঁহি মাৰিছে, দেখিছা মই যামগে।
গকবলে আমাৰ দমছৰ ইস্তুতি উঠাল আহিছে আপুনি ফ্ৰীতে পাই গায় পোৱালি আহিছে এই টকা গায় পোৱালি কথা এইটো যে মই টেষ্টনত কামুৰি দিলো এইটো উইছ কৰিম নে আধামান কাটি দিয়া শুনাচোন কোৱা মোক কিন্তু দুখন পাত দুটা বাতি লাগিব দুখন পাত দুটা বাতি কিয় ইয়াত যে মোক খানা খাবলৈ মাতিছে সেইখন এচা পাত তাৰ ঘৰমুৰি এখন কাম যে কৈ দিলো হ'ব মই আলুকেইটা লৈ আনোগৈ ৰবা এইকেইটা হ'লে বন্ধা কবি ধৰিবা দেই অঁ মাষ্টাৰে বহি আছে শুনিয়া এই কাটিব দিছে তই কেলে আহি খানা খাব খানা খাব তই বাজেটটো জান নাজানো আঠশ টকা মাংস পাঁচ টকা মছলা তোৰ মাজত কিয় সোমাইছে কোমল তই পাতিছে নেকি খানা বাইদেউহে পাতিছে কি কথা ক'ব লাগিছ যাচোন যা কিয় যাব কিয় যাম কিয় মাংস সোমাইছে মালিকে শুনিলে খেদি আহিব খানা শেষ হ'ব বহ কমল বহচোন মানে ইয়াক তুমি মাতিছা আঠশ টকা মাংস আনিছে পাঁচ টকা মছলা পাকে তাও কাক কাক খাবলৈ মাতিছা এই বহি থাকচোন বহি থাকলৈ যাইছিলো মই তই নাখা যদি ওলাই যাব আলু কাটে ডিম ভৰাই আলু কাটে সি অলপতে পেচ ফাটে কিবা মাংস গেধি উখাম ও মাংস ডাই ফাই উখাম ও গেধি ও ডাই ফাই মাষ্টৰে খানাতে লাগি আছে ইয়াক একবাৰ জ্বলাওঁ নেকি হেল্ল' অঁ আহা তুমি এই সোনকালে আহো খানা ৰেডি হে আহাচোন মাছ মাংস দুটা আছে অঁ আহা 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 হা মাতিছ হাছনা হানাক আচ্ছা হানাক কিয় মাতিছ খানা খাব খানা খাবলে অঁ তই বাইজন দুচি কিয় পেচা দি আছ কি পেচা দিলো মোৰ আঠশ টকাটো মাংস পাঁচ টকাহে মছলা তোকহে মাতিছে তই আকৌ গাই পোৱালি এটা ধান্দা কিয় কোন গায় আচ্ছা হানাক কিয় মাতিছ হাছনা নাগাই নাগাল নাগাই গাই তেতিয়াহ'লে তই কিয় মাতিছে তই মাতিছে নেকি ঘৰ মালিকে মোক খেদিব তহঁতি কেলে এনেকে চিঞৰ লাগিছ তাকে খাবলৈ মাতিছে আকৌ গাই পোৱালি কিয় খাবলৈ মাতি কোন গায় তই ইমান নিশ্চয় তই থানালৈ আহিবিচোন ইয়াক সোধাই নেৰো বাইদেউ মোৰ মই খানাই নাখাওঁ ইয়াকে খোৱা খানা ঐ কমল তই কেলে মনবোৰ খাই দিছ মই তোমাৰ বাজেটটো কমাবলৈ চেষ্টা কৰি আছো তুমি মোকহে গালি পাই আছো ঐ তই মোৰ বাজেট কমো নাই তই নিজৰ মাংস বাজেট বঢ়াই আছ বিউটি ও চেচে বসুদা সেইটো অ সেইজন আহক সেইজনৰ কাৰণে খানা হৈছে অ বসুদা আহক তুম তুম আহক বাইলো ৰেডি হ'ল নেকি হৈছে অকণমান বাকী আপুনি বহকচোন মই নবহো ৰ বাথৰুম কোনফালে এফালে আছে হাত মুখ ধুই আহো হয় নেকি এফালে গামোচাখন লৈ যাওক ৰ মই গৈ আছো দে বুঢ়া মানুহ বেছি মাংস খাব নোৱাৰে হয় ন কাপটোকে মই দিম যেন মূৰত নে এইবোৰ নে দেহো কেনেকুৱা হৈছে টেষ্টটো ইয়াত ধুনীয়া হা বাইলো ধুনীয়া ধুনীয়া পাতটো কথা কৈছিল অহ বাইলো তই যে খানালে আমাৰ বোৰক নেমাতিলি কাৰণটো আঠশ টকা মাংস পাঁচ টকা মছলা দিছে তেতিয়াহ'লে কিমান হ'ব একদম পচন্দ কিয় নেমাতিলি মা কালি দেখোন আপোনাক ঘৰতে দি থৈ আহিছোগে আজিও মাতিবনে মোৰ ঘৰত তই দি থৈ অহা তোৰ ঘৰত আমাক নিমন্ত্ৰণ দিয়া ভাল লাগে ন কিন্তু তই মানুহ চাই চাই মাতিছ যে আমি তোৰ কি খোৱা পানী বিহি ঢালি আমি মাংসচোন তব তব কথা পাতিবলৈ নিদিয়া আপোনাক কি হৈছে মোৰ একোৱে হোৱা নাই বাইলো বিশ্বাস কৰ মোৰ একো হোৱা নাই নহয় মই বেয়া পোৱা নাই মইতো খাবলৈ নোপোৱা নহয় মই খাবলৈ নোপোৱা নেকি কিন্তু মোৰ বেয়া লাগিছে তই মণিজনীক কিয় ফোন এটা নকৰিলি তাই তোক নিজৰ ভণ্টিৰ নিচিনা মৰম কৰিব বাইলো তোৰনো তাইলৈ মনত নপৰিলে তাই কিমান কিতাপ ভাত খায় নাই খাই ভাল পালে দোষী খুজি খুজি খাই কেতিয়াবা তাতে তাই ফোন এটা কৰি মাতিব পাৰিলিহেঁতেন মাতিলো বৌ আহিম বুলিও কৈছে মাতিলি অকলে ভাল কৰিছ কিহে দি বনালি মাছৰ জোল লাও বিলাহী নিমখটো অকণ দিবি জোখটো চবৰে বেলেগ বাৰু ভাল কৰিলি দোষী মইতো কেকে চাহ কিনে ভালেই পাওঁ কিন্তু আজি দেখোন মুখখন দেখিয়ে চুট উঠিছে মাংস বাজেট মানুহ বেছি নহয় নহয় আপুনি মোহন আৰু বসুদাহে এই কিয়নো তুমি একে মাছে মাংসৰ যোগাৰ কৰিব লাগে হয় এটা কথা কিন্তু ফিক্স কৰি দিয়া মাছ খোৱাই মাছ খাওক মাংস খোৱাই মাংস খাওক আৰু তই মাছ মাংস নিজৰ ঘৰতো ঠিকে পুৰাবি তই অ বহকচোন বহক চাওক বাপা নিদিয়ে আপুনি বহি লওক খানা ঠাণ্ডাই হ'লগে চাগে অ' বৌ তই কেতিয়া আহিলি এই হ'ল অলপ সময় ময়ো হাত মুখ ধুই আহিলো শুনকচোন মোৰ এনেই খানা বনাই ৰেডি মই পাত চাতবোৰ ৰেডি কৰি লওঁগে দেই এটা কাম কৰোঁ কি মনাহী চাই মই খাই লওঁ আৰু আমি তিনিটা পিছত খাম
এক বহনতে দুকুটা শুন শুনচোন আজি চাপিয়ে নকহ মানে বসু অ আহিলি অ ইমানখিনিয়ে গেপ ৰাখিছ ফুটক কথা কৈ থাকা কেকেটা আপুনি আকৌ আহিলে যে কি আহিলে যোৱাই নাই মণি সঁচাকে ভাত খাবলৈ মাতিছনে নাই চাবলৈ আহিলো এতিয়াতো দেখিছে এতিয়া যাওক খাই লওঁ তই ভাতকেইটা মই বাহিৰতে আছো হজামুল্লা দিবলৈ মণি তুমি খাই আহিবা দে আহিলে যেতিয়া খাই যাওক ভাতকেইটা নাই নাই মই খালো নেখা হে খাই যাওক একো নহয় নাই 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 এ খাই গ'লেনো কি হ'ব হে নাখাওঁ নাখাওঁ বুলি কৈছে মানুহটো কেনে জোৰ কৰি আছা কেকে চাই যদি এবাৰ নাখাওঁ বুলি কয় খাম হা খাম মানুহচোন বাঢ়ি গ'ল আমি আপোনাৰ নিচিনা লোভীয়া নহয় এঘৰে দুটা দুটা মই লোভীয়া নহৈছে আমাৰ তাকে যে আহি বহি আছে এ মাতিছো দেমন মাতিছো এ তাকনো কেতিয়া মাতিলি তই মণি বৰ মুখে মাতছা এ বাদ দিয়ক বাদ দিয়ক পকা ভাত দেখিলে কাউৰী আহিবই তাৰপিছত আমি খাম নেপায় অ বহা ভাত এৰি থৈ যাব গৰহবোৰ এইবোৰ কেকেটা